বছৰৰ প্ৰথমটো দিনতে বৃদ্ধি হ'ল গেছ চিলিণ্ডাৰৰ মূল্য। নতুন বছৰৰ আৰম্ভণিতে মূল্য বৃদ্ধিয়ে মাত মাৰ শুধাইছে। 2023 চনৰ প্ৰথম দিনটোতে এল পি জি গেছ চিলিণ্ডাৰ ব্যয়বহুল হৈ পৰিল। জানিব পৰা মতে আজিৰ পৰা বৃদ্ধি হ'ল এল পি জি গেছ চিলিণ্ডাৰ। প্ৰতিটো এল পি জি গেছ চিলিণ্ডাৰৰ মূল্য 25 টকা পৰ্যন্ত বৃদ্ধি কৰা হৈছে। অৱশ্যে বাণিজ্যিক গেছ চিলিণ্ডাৰৰ মূল্য বৃদ্ধি কৰা হৈছে। ঘৰুৱা গেছ চিলিণ্ডাৰৰ হাৰত কোনো পৰিৱৰ্তন হোৱা দেখা পোৱা নাই আৰু ঘৰুৱা চিলিণ্ডাৰবোৰ বৰ্তমান মূল্যত বিক্ৰী কৰা হ'ব। ৰাজ্যিক মালিকানাধীন তেল কোম্পানীবোৰে 1 জানুৱাৰী তাৰিখে গেছ চিলিণ্ডাৰৰ নতুন মূল্য মুকলি কৰিছে। নতুন হাৰ অনুসৰি গেছ চিলিণ্ডাৰৰ মূল্য 25 টকালৈ বৃদ্ধি কৰা হৈছে। এই বৃদ্ধি কেৱল বাণিজ্যিক গেছ চিলিণ্ডাৰৰ মূল্যত কৰা হৈছে আৰু ঘৰুৱা গেছ চিলিণ্ডাৰ ইয়াৰ পুৰণি হাৰত উপলব্ধ হৈ থাকিব। ব্যুৰো ৰিপৰ্ট, আৰা নিউজ।